নমস্কাৰ, পুনৰ স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্ত জনাইছোঁ আজি ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ ভোট গণনা, আৰু আজি কিছু মুহূৰ্তৰ পূৰ্বে অৰ্থাৎ 8 বজাৰ পৰা সেই ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হৈছে। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত ঝাৰখণ্ড বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল, আৰু সেই নিৰ্বাচনৰ আজিৰ দিনটো এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ আজি ভোট গণনা আৰম্ভ হৈছে আৰু 8 বজাৰ লগে লগে আৰম্ভ হৈছে ভোট গণনাৰ প্ৰক্ৰিয়া। 24খন জিলা কাৰ্যালয়ত ভোট গণনা আৰম্ভ হৈছে। ঝাৰখণ্ডৰ 81খন বিধানসভা আসনৰ বাবে হৈছিল সেই নিৰ্বাচন। 30 নৱেম্বৰৰ পৰা 20 ডিচেম্বৰলৈকে হৈছিল ভোট গ্ৰহণ, আৰু আজি সেই ভোট গণনাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। কিছু মুহূৰ্তৰ পূৰ্বে আৰম্ভ হৈছে 24খনকৈ জিলা কাৰ্যালয়সমূহত ভোট গণনা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে, আৰু ঝাৰখণ্ডৰ 81খন বিধানসভা আসনৰ বাবে সেই নিৰ্বাচন অনুষ্ঠিত হৈছিল। নিৰ্বাচন 30 নৱেম্বৰৰ পৰা 20 ডিচেম্বৰলৈকে হৈছিল সেই ভোট গ্ৰহণ প্ৰক্ৰিয়া, আৰু আজি ভোট গণনা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। 8 বজাৰ লগে লগে আৰম্ভ হৈছে সেই ভোট গণনা প্ৰক্ৰিয়া। আৰু এইবাৰ বিধানসভা নিৰ্বাচনত ৰাজ্যখনত শাসকীয় বিজেপি দল আৰু প্ৰধান বিৰোধী দল কংগ্ৰেছৰ লগতে ৰাজ্যখনৰ নিৰ্বাচনী যুঁজত আৰু কেইবাটাও দল এইবাৰ নামিছে। AJSC দল আছে, ঝাৰখণ্ড মুক্তি মৰ্চা আছে, ঝাৰখণ্ড বিকাশ মৰ্চা আছে, ৰাষ্ট্ৰীয় জনতা দল আছে, আৰু এই সৰু সৰু দলসমূহেও এইবাৰ নিৰ্বাচন প্ৰক্ৰিয়াত নামি পৰিছে। ৰাজ্যখনত ঝাৰখণ্ড মুক্তি মৰ্চাই এইবাৰ 43খন আসনত নিৰ্বাচনত অৱতীৰ্ণ হৈছে। আনহাতে কংগ্ৰেছ আৰু ৰাষ্ট্ৰীয় জনতা দলে ক্ৰমে 31খন আৰু 7খনকৈ আসনত এইবাৰ যুঁজ দিছে। গতিকে কি সিদ্ধান্ত হ'ব ইয়াৰ পাছত, কোন জিকিব কোন হাৰিব তাক লৈ এতিয়া সকলো অপেক্ষাৰত হৈ আছে। কাৰণ এটা গুৰুত্বপূৰ্ণ হ'ব ঝাৰখণ্ড বিধানসভাৰ যি নিৰ্বাচনৰ ফলাফল, সেই ফলাফলক লৈ সকলো আশাবাদী হৈ আছে। কোনে সেই হাঁহি মাৰিব তাৰ বাবে এতিয়া সকলো অপেক্ষাৰত। ইতিমধ্যে 8 বজাৰ লগে লগে ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হৈছে। শাসকীয় বিজেপি দল আছে, বিজেপিৰ লগতে বিৰোধী দল কংগ্ৰেছ আছে, কেইবাটাও সৰু সৰু দলে এইবাৰ যুঁজ দিছে। AJSU দল আছে, ঝাৰখণ্ড মুক্তি মৰ্চা, ঝাৰখণ্ড বিকাশ মৰ্চা আৰু ৰাষ্ট্ৰীয় জনতা দল, এই দলসমূহেও এইবাৰ যুঁজ দিয়া পৰিলক্ষিত হৈছে। ঝাৰখণ্ড মুক্তি মৰ্চা নামৰ যিটো দল, সেই দলটোৱে 43খন আসনত নিৰ্বাচনত অৱতীৰ্ণ হৈছে। কংগ্ৰেছ আৰু ৰাষ্ট্ৰীয় জনতা দলে ক্ৰমে 31খন আৰু 7খন আসনত যুঁজ দিছে। আৰু পুৱাৰে পৰা আমি দেখুৱাইছোঁ আপোনালোকক ভোট গণনা প্ৰক্ৰিয়া যিহেতু আৰম্ভ হৈছে 8 বজাৰ পৰা, তাত যথেষ্ট কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। আৰু পুৱাৰে পৰা ইতিমধ্যে আৰম্ভ হৈছে সেই প্ৰক্ৰিয়াসমূহ, আৰু সকলো আৰক্ষী আছে, নিৰাপত্তা বাহিনী আছে, তেওঁলোকে বৰ্তমান নিৰাপত্তাৰ দিশটো তেওঁলোকে চাই আছে। গতিকে যিকোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি যাতে নহয় তাৰ বাবে নিৰাপত্তা বেষ্টনীও কটকটীয়াকৈ গঢ়ি তোলা হৈছে। আৰু 8 বজাৰ লগে লগে ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ ভোট গণনা আৰম্ভ হৈছে।